हेलो एवरीवन की खबर आपनालोकर आशा करिसु सकलोबुर ठीके आसे मय की गुसायसु आपनालोके धरिबो पारिसेने मिसा मास किमान डांगर डांगर देखिसेने मासकेटा देखिए लुभ लागि जाय आपनालोक बारो कार कार प्रिय मिसा मास मय आजि मिसा मासर एटा धुनिया रेसिपि बनाबो गय आसु आलुर लगत ग्रेभि চাবচোন আপোনালোকৰ ভাল লাগেনে আৰু যদি ভাল লাগে আপোনালোকেও এনেদৰে ট্ৰাই কৰি চাব তেনেহলে আহকচোন আমি আমাৰ মিছা মাছ বনাব আৰম্ভ কৰোঁ তাৰ আগতে দেখিছেনে মই কেনেদৰে মিছা মাছটো চাফা কৰিছোঁ ডাঙৰ মিছা মাছ আনিলে এনেদৰে চাফা কৰিব লাগে আহক আমি এতিয়া আৰম্ভ কৰোঁ প্ৰথমতে মই পিয়াজ দুটা কাটি ললোঁ পিয়াজ কাটিলে মোৰ সদায় এনেকুৱাই হয় অৱস্থা এতিয়া মই দুটা বিলাহী লৈছো বিলাহী দুইটাও কাটি ললো সৰু সৰু টুকুৰা কৰি লৈছো পিয়াজ আৰু বিলাহী কাটা হৈ গৈছে চাও বিলাহী কেইটা অটৰাই থৈ দিলো আৰু লগতে মই এটা আলু কাটি লম আলুটো দুটুকুৰা কৰি সৰু সৰুকৈ কাটি ললোঁ মানে টুকুৰা টুকুৰা হৈ থাকিলে দেখিব ভাল লাগিব মাছকেইটা যিটো চাইজ হ'ব আলুটো পাৰিলে সেই ছেম চাইজতে কাটিব লাগে পিঁয়াজ কাটিছিলোঁ যে সেইকাৰণে চকুৰ অৱস্থা নাই হৈ গ'ল আলু কাটা এতিয়া প্ৰথমতে মই আদা আৰু নহৰুখিনি ছাইড কৰি থৈ ললোঁ আৰু সেইখন প্লেটতে আলুখিনি থৈ দিলোঁ এতিয়া মই আদা নহৰুৰ লগত জিৰা এক চামুচ দি দিলোঁ আৰু গোটেইখিনি একেলগে পিচি ললোঁ কেৰাহী এখন গৰম হ'বলৈ দিলোঁ আৰু তাত মিঠাতেল অলপ দি দিলোঁ মিছা মাছখিনি দেখিলেনে কিমান ধুনীয়া হৈছে তাত মই নিমখ হালধি আগতীয়াকৈ সানি থৈছিলোঁ আৰু এতিয়া মছলাখিনি ভাজি ল'ম তাৰ কাৰণে মই তেজপাতটো প্ৰথমতে দিব লাগিব দি দিলোঁ তেজপাতটো এতিয়া পিঁয়াজখিনি দিলোঁ গেছটো কমাই দিলোঁ এতিয়া আদা নহৰু আৰু জিৰা বটি থোৱাখিনি একেলগে দি দিলোঁ ধুনীয়াকৈ এইখিনি ভাজি ললোঁ তাত নিমখ হালধি নিমখ আৰু হালধি আন্দাজ মতে দিব লাগিব দি পুনৰ এবাৰ লৰাই ললোঁ চাওক মাছখিনি এতিয়া দি দিলোঁ ইয়াত আপোনালোকে আৰু মছলা এড কৰিব পাৰে গৰম মছলা কিন্তু মই আৰু দিয়া নাই ধনিয়া পাউডাৰ গৰম মছলা এইবোৰ কিন্তু মই দিয়া নাই তাৰপাছত আলু আৰু জলকীয়াকেইটা দি দিলোঁ দি এইখিনিও ধুনীয়াকৈ ভাজি ললোঁ 5 মিনিটমান সময় ভাজিব লাগিব আলুটো ভাজোঁতে অলপ টাইম লাগেতো তাৰপাছতে মই বিলাহীখিনি দি দিলোঁ দি এই গোটেইখিনি সিজিবলৈ অলপ সময় গেছটো কমাই ভাজি থাকিব লাগিব প্ৰায় 5-10 মিনিটমান ভাজিব লাগিব চাওক কালাৰটো ইমান ধুনীয়া হৈছে ভজা হৈছেনে নাই তাক চেক কৰি চাবলৈ হ'লে আলু এডোখৰত মানে পিচ কৰি চালেই হ'ল যদি আলুডোখৰ ধুনীয়াকৈ পিচ হৈছে তাৰমানে ভজা হৈ গৈছে ভাজি আছোঁ লৰাই আছোঁ আলুডোখৰ টান টান হৈছে মানে মোৰ ভজা কমপ্লিট হোৱা নাই আৰু অলপ টাইম ভাজিব লাগিব ঢাকি থৈ দিলোঁ আকৌ এবাৰ চালোঁ এইবাৰ ভজা হৈ গৈছে এতিয়া মই তাত দিবৰ কাৰণে অলপমান পানী গৰম কৰি ল'ম পানী বেছি দিব নালাগে ভাজাটো যদি ভাল হয় গৰম পানীখিনি মই এতিয়া এইখিনিৰ লগত দি দিম গৰম পানীটো দিলে ভাল নহ'লে ঠাণ্ডা পানী দিলে উতল আহালে আহালে সোৱাদটো অলপ কম যেন লাগে এতিয়া এইখিনি ধুনীয়াকৈ অলপ সময় উতলিবলৈ দিম ভালদৰে উতলিবলৈ দিব লাগে চাওক কি ধুনীয়াকৈ উতলিছে
देखिए लोभ लगे गैसे इतना मैं यात अलपमान चिकेन मसला दे दिसु चिकेन मसला दिले माने स्वाद तो चिकेनर दरे आहिबो तो हेकारणे मैं चिकेन मसला दिसु बाकी एतु अतु ऑप्शनल होय आपनालके दिबो पारे निदिबो पारे बाकी धनिया पाउडर गरम मसला एबुर मन थाकिले दिबो पारे इतना चिकेन मसला तो दियार पिसत अकनमान लराय मैं राखी दिलु साउ होय गैसे कि धुनिया लगिसे देखिबोलै खाबलैयो टेस्टी हबो मैं एनेदरे प्राय बनाऊ होय गैसे मैं इतना गैस तो बंध कर एखिनि अलप टाइम राखी दिम साउ मैं नमाय दिलु किमान धुनिया लगिसे नहय मोर जे लुभे लगि गैसे सोनकाले खाबहे लगे आरो एया मास तो मास आरो आलू प्राय एकेटा साइजरे होइसे उठाब परा ना मैं चामुच एटा हाते जे मोबाइल तो धरी आस बर असुविधा है सौ मैं एटुकुरा मिसा मास मैं फाली देखाई कि धुनियाके होइसे सिजिओ गैसे बर टेस्टी लगे एनेदरे खाबले ভাল লাগিছে নে দেহা ভাল লাগিছে বহুত নে অকমান বহুত বহুত ঠিক আছে আয়ো কি হল আই মানু কি কলে সা হাহি আছা হা গুখানি এফালে ধুনন দিয়া বাই বাই কই দিয়া বাই বাই सबके बाय बाय।